তোমাৰ স্থান নহয় তাতে নাই সখা মই ইয়াতে থাকিম উঠা সখা হে সখা তোমাৰ স্থান আসন গ্রহণ করা হোক কি করা সখা নকৰিবা তেনে কৰিব নাপায় মই তোমাৰ বন্ধু সখা সখা কোন সন্তুষ্ট কৰিবা সখা ক্ষত বিক্ষত কৰিলে তোমাৰ দুখনি চৰণ সখা তুমি বৰ কষ্ট পাইছা চাগে সখা নাই সখা যি মুহূৰ্ততে তুমি মোক স্পৰ্শ কৰিছিলা সেই মুহূৰ্ততে মোৰ সকলো দুখ নিবাৰণ হ'ল সখা এই দৰিদ্ৰ ব্ৰাহ্মণৰ সদামতি থাকে যেন তোমাৰ চৰণত তোমাৰ স্থান নহয় মোৰ স্থান ক'ত
সখা তোমাৰ স্থান মোৰ হৃদয়ৰ মাজত বাৰু সখা সখা কিহৰ পৰা আহোঁতে মোলৈ একোৱে নানিলা সখা নাই অনা সখা একোৱেই নাই অনা সখা সখা অযথা নকৰিবা পৰম নিশ্চয় নিশ্চয় মোলৈ শস্য আৰু বস্তু আনিছা নাই সখা সখা এই দৰিদ্ৰ ব্ৰাহ্মণেনো কি আনিব পাৰে সখা মই একো নাই অনা সখা পলম নকৰিবা সখা দিয়া দিয়া সখা তোমাৰ দ্ৰব্য মই সঞ্জীৱে তীক্ষণে নাই সখা মই একো অনা নাই সখা সখা যদিহে নাজানা মোৰ স্বভাৱৰ কথা তেন্তে কওঁনা অতি অল্প বস্তু যদি ভক্তজনে মহাস্নেহে মোকে কৰে সমৰ্পণ তেন্তে সেই বস্তু হ'ব অসংখ্যাত অভকতে যদি নানা বস্তু দিয়ে তাত মোৰ অলপো আগ্ৰহ নাই সখা সেই সখা যি দ্ৰব্য আনিছা মোলৈ লজ্জা উপেক্ষে দিয়া মোকে সখা নাই নাই সখা মই একো অনা নাই সখা মই একো অনা নাই সখা সখা সেইফালে চোৱাচোন সখা সেইফালে সখা কি যে মনোৰম দৃশ্য চোৱাচোন সখা সখা উপভোগ কৰা সখা কৰিছানে উপভোগ সখা কি সুন্দৰ সখা সখা কি যে সুন্দৰ দেখিছানে সখা সখা এই সখা তুমি চালে না নকৰিবা সখা তাত নাই তোমাৰ যোগ্য পুৰস্কাৰ নাই সখা নুখুলিবা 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 সখা নুখুলিবা সখা এই কাৰণেই এই দ্ৰব্য মোক দেবলৈ অস্বীকাৰ কৰিছিলা সখা নাই সখা সামান্য চাউল কেইমুঠিমান কেনেকৈ বাৰু তোমাৰ হাতত তুলি দিওঁ সেই ভাবি মনত কষ্ট পাইছিলো তুমি সামান্য বুলি ভবা চাউল মুঠিয়ে মোক যে কিমান আনন্দ দিছিল তুমি হয়তো অনুমান কৰিব পৰা নাই সখা সখা প্ৰেম ভাৱেৰে অনাই চাউল মুঠি মোৰ বাবে মূল্যৱান ৰত্ন সদৃশ ইয়াকে দিবলৈ তুমি সংকোচ কৰিছিলা সখা চোৱা সখা তোমাৰ দ্ৰব্য মই সঞ্জয়ে তীক্ষণে দেখা সর্বজনা লীলা মাধব বৰা দেখা সর্বজনা লীলা মাধব
সেই মুঠি অন্য ভক্ষণ কৰি মোক তুমি বৰ চতুৰ সখা সখা সুদামা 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 সখা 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 মনত পৰেনে গুৰু শান্তিপনি মণিৰ আশ্ৰমৰ সেই ভয়ংকৰ নিশাতিৰ কথা শান্তিপনি মণিৰ আশ্ৰম সখা গুৰু মাতৃ অহল্যাৰ আদেশত আমি গৈছিলো শুষ্ক কাষ্ঠ আনিবৰ বাবে ঘোৰ অৰণ্যৰ মাজে আৰু হঠাৎ আৰম্ভ হৈছিল প্ৰচণ্ড ধুমুহা অবিৰাম গতিত হৈছিল বৃষ্টিপাত নিশহাৰৰ পথভ্ৰষ্ট হৈছিলো আমি অহোৰাত্ৰি সখা তোমাৰ কৰতেৰে মোক ৰাখিছিল অনন্তৰে আদিত্যৰ পূব প্ৰান্ততে সৰু গৈ আমিও সখা গৰুৰ গৃহে আহিলো আকৌ তথাপিতো কিন্তু শুষ্ক কাষ্ঠ যতনাই আনি দিলো গুৰু মাতৃক নিশ্চয় সখা বাৰু সখা সখা শৈশৱতে যে ধেনু চৰাই থাকোঁতে তুমি মোক এটি নামেৰে সম্বোধন কৰিছিলা মই সখা মই তোমাক কি নামেৰে সম্বোধন কৰিছিলো মনত পেলোৱা সখা মই তোমাক কি নামেৰে সম্বোধন কৰিছিলো মনত পেলোৱা সখা সখা মোৰ মনত পৰি সখা কোৱা সখা মোৰ অনুৰোধ ৰক্ষা কৰিবানে সখা তোমাৰ অনুৰোধ ৰক্ষা কৰিম সখা কানাই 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 সুদামা কানাই সুদামা সখা তোমাৰ অনুৰোধ মই ৰক্ষা কৰিম মোৰো এটি অনুৰোধ আছে সখা অনুৰোধ প্ৰকাশ কৰা সখা গো ধেনু চৰাই থাকোঁতে তুমি যে মুৰুলিত সুললিত ধ্বনিত নাচিছিলা এবাৰ মোক দেখো সখা এবাৰ তোমাৰ মনোবাঞ্ছা মই অৱশ্যে কৰিবা সখা
সখা মৰুবংশ পূৰ্ণ হ'লনে তোমাৰ? সখা যি মুহূৰ্ততে তুমি মোক আলিংগন কৰিছিলা সেই মুহূৰ্ততেই মোৰ যশ গৌৰৱ শত গুণে বাঢ়ি গ'ল। এই দৰিদ্ৰ ব্ৰাহ্মণক তোমাৰ ৰাজ কাৰেঙত বহুৱাই যি আতিথ্য কৰিলা সেইবাবে মই অতি গৌৰৱান্বিত। সখা গাহস্থ জীৱনেৰে আবৃত আমি, গতিকে মই গৃহাভিমুখে যাত্ৰা কৰিব লাগিব। সখা গাহস্থ জীৱনৰ কদৰ্প পাৰি মায়া মোহৰে পৰিধি ভাঙি যিজনে কৰে বুকে কৰানো কীৰ্তন তেওঁকেই লওঁ মই বুকুত সাৱটি। তুমিও সখা তাৰ নোহোৱা ব্যতিক্ৰম। সখা সখা তোমাৰ মোৰ বন্ধুত্ব যে এই পৃথিৱীতে চিৰস্মৰণীয় হৈ ৰ'ব। ব'লা সখা, ব'লা যাওঁ এবে আমি অন্তঃপুৰে।